নমস্কার বন্ধু বান্ধবী সকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধবী সকল, আজি ডাঙৰ ভৈমী একাদশী। এই একাদশীত ঈশ্বৰ ৰাখিৰ ভাগ্য দুৱাৰ খোল খাব। তাৰ এই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছো। বন্ধু বান্ধবী সকল, এই একাদশী দিনটিত ভগৱান বিষ্ণুক পূজা কৰা দিন হিচাপে মনা হয়। এই একাদশীত এই ৰাশি লোকসকলৰ ওপৰত ভগৱান বিষ্ণুৰ অশেষ কৃপা থাকিব। বেপাৰ বাণিজ্যত শুভ ফল লাভ কৰিব। এই দিনৰ পৰাই ভাগ্য দুৱাৰ এওঁলোকৰ খোল খাব। কৰ্মক্ষেত্ৰত বহুতো উন্নতি হোৱা দেখা যায়। এই ভৈমী একাদশীৰ পৰা এই লোকসকলে সাফল্য দিশত আগুৱাই যাব পাৰিব। কৰ্মক্ষেত্ৰত উন্নতি লাভ হোৱাৰ সাফল্য বেছি। পাৰিবাৰিক জীৱন আনন্দময় হ'ব। টকা পইচাৰ অভাৱ কমিব। অৰ্থ উন্নতিৰ তুলনাত ব্যয় কম হ'ব। শাৰীৰিক পূৰ্বতকৈ উন্নতি বৃদ্ধি হোৱা দেখা যায়। প্ৰেম প্ৰণয়ত উন্নত। এই জাতক জাতিকাসকলৰ এই একাদশীত ভগৱান বিষ্ণুৰ অশেষ কৃপা থাকিব। ইয়াৰ ফলত জীৱনত দুখ কষ্ট সমস্যা আদি দূৰ হ'ব। এই সময়ছোৱাত এই ৰাশি লোকসকলে সকলো ক্ষেত্ৰতেই সুফল লাভ কৰা দেখিবলৈ পোৱা যায়। সেয়েহে এই জাতক জাতিকাসকলে ভৈমী একাদশীৰ দিনা ৰাতিপুৱা সোনকালে শুই উঠি স্নান কৰি ভগৱান বিষ্ণুৰ ওচৰত এগচি শুদ্ধ প্ৰদীপ জ্বলাব। ইয়াৰ ফলত সুখ সমৃদ্ধি আপোনাৰ জীৱনত ভৰি পৰিব। আগতকৈ আৰ্থিক সমস্যা মজবুত থাকিব। এই ভাগ্যশালী ৰাশিকেইটা হৈছে কৰ্কট ৰাশি, সিংহ ৰাশি, বৃশ্চিক ৰাশি, ধনু ৰাশি, মকৰ ৰাশি আৰু কুম্ভ ৰাশি।